পুরুষ আর মহিলার বাবে আরক্ষী বাহিনীত নতুন পথ মুকলি হয়েছে। ইয়াতে অসমৰ যিকোনো ডিস্ট্রিক্টৰ ক্যান্ডিডেট ফর্ম ফিল আপ কৰিব পাৰিব। অনলাইন এপ্লিকেশন ফর্ম আছে, অনলাইন এপ্লিকেশন ফর্ম ফিল আপ কৰি অনলাইন জমা দিব লাগিব। এই ভিডিওর জড়িয়ে সম্পূর্ণ ডিটেলসখিনি জানাই দিয়া হব, ভিডিওটি স্কিপ নকৰিব। এতিয়া জানাই যাব কোনটো বিভাগত পোস্ট মুকলি হৈছে। ITBP-ত নতুন পোস্ট মুকলি হৈছে। ITBP মানে হল ইন্দো তিব্বতান বর্ডার পুলিশ ফোর্স, অর্থাৎ আমি ইন্দো তিব্বত সীমান্ত আরক্ষী বাহিনী বলে জানো। ইয়াতে পোস্ট মুকলি হৈছে। এতিয়া জানাই যাব কি পোস্ট মুকলি হৈছে। পোস্টর নাম হল হেড কনস্টেবল এডুকেশন এন্ড স্ট্রেস কাউন্সিলর, অর্থাৎ আমি হেড কনস্টেবল শিক্ষা আর চাপ পরামর্শদাতা বলে জানো। এতিয়া জানাই দিয়া হব টোটেল কেইটা পোস্ট মুকলি হৈছে। ইয়াতে উল্লেখ কৰিছে পদৰ সংখ্যা 23টা, 23টা পোস্ট মুকলি হৈছে। তার ভিতৰত পুৰুষ প্ৰাৰ্থীৰ বাবে 20টা পোস্ট মুকলি হৈছে, মহিলা প্ৰাৰ্থীৰ বাবে 3টা পোস্ট মুকলি হৈছে। এতিয়া জনাই দিব হেড কনস্টেবল পোস্টত আবেদন কৰিবলৈ কি পাছ কৰা হ'ব লাগিব। ইয়াতে উল্লেখ কৰিছে ডিগ্ৰী পাছ কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে উল্লেখ কৰিছে আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 20 বছৰৰ পৰা 25 বছৰৰ ভিতৰত হ'ব লাগিব। SC কেণ্ডিডেট 5 বছৰ ৰিলাক্সেশ্যন পাব। SC কাষ্টৰ কেণ্ডিডেট 30 বছৰলৈকে আবেদন কৰিব পাৰিব। OBC এনচিএল কেণ্ডিডেট 3 বছৰ ৰিলাক্সেশ্যন পাব। OBC এনচিএল কেণ্ডিডেট 28 ইয়াৰ্ছলৈকে আবেদন কৰিব পাৰিব। অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপৰ সময়ত UR OBC EWS কেটেগৰীৰ 100 এপ্লিকেশ্যন ফি দিব লাগিব। SC ST আৰু ফিমেল কেণ্ডিডেটৰ কোনো ধৰণৰ এপ্লিকেশ্যন ফি দিব নালাগে। অনলাইন ফৰ্ম ফিল আপ আৰম্ভ হৈছে অক্টোবৰ মাহৰ 13 তাৰিখৰ পৰা আৰু লাষ্ট ডেট হ'ল নৱেম্বৰ মাহৰ 11 তাৰিখ। ফৰ্ম ফিল আপ কৰিবলৈ প্ৰথম ৰেজিষ্টাৰ কৰিব লাগিব। যিসকলে এতিয়ালৈকে ৰেজিষ্টাৰ কৰা নাই সেইসকল কেণ্ডিডেটৰ ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি ৰেজিষ্টাৰ কৰিব লাগিব। তাৰপিছত লগ ইন কৰি কেণ্ডিডেট এপ্লাই কৰিব পাৰিব। এতিয়া মই ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিম। যেতিয়া কেণ্ডিডেট ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিব তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহি যাব। ইয়াতে কেণ্ডিডেটৰ প্ৰথম নাম লিখিব দিছে, ফাৰ্ষ্ট নেম, তাৰপিছত যদি মিডল নেম আছে লিখিলেই হ'ল, যদি নাই লাষ্ট নেম লিখিব লাগিব। তাৰপিছত ইয়াতে ইমেইল আইডি, সেই ইমেইল আইডি ইয়াতে কনফাৰ্ম কৰিব দিছে। আৰু ইয়াতে নিজৰ ইচ্ছামতে পাছৱৰ্ড বনাব লাগিব, সেই পাছৱৰ্ডটো ইয়াতে কনফাৰ্ম কৰিব লাগিব। তাৰপিছত ইয়াতে ডেট অফ বাৰ্থ, অৰ্থাৎ জন্মৰ তাৰিখ, এইটো বক্সত লিখিব লাগিব। তাৰপিছত ইয়াতে ছিকিউৰিটি কুৱেশ্যন, ইয়াতে এইবিলাক প্ৰশ্ন আছে, সেই প্ৰশ্নমতে যিটো প্ৰশ্ন ছিলেক্ট কৰিব তেতিয়া কিন্তু সেই কেণ্ডিডেটৰ, ইয়াতে চিলেক্ট হোৱাট ইজ ইয়'ৰ ফেভাৰেট কালাৰ, ইয়াতে মই কুৱেশ্যনটো বনাইছোঁ, তাৰপিছত এনচাৰটো কি হয়, কালাৰ যিটো ফেভাৰেট হয় মোৰ সেইটো ইয়াতে লিখিম, এনেকৈ মানে ফিল আপ কৰিব লাগিব। ইয়াতে বহুত প্ৰশ্ন দিয়া আছে, নিজৰ ইচ্ছামতে ছিলেক্ট কৰিলেই হ'ল। তাৰপিছত ইয়াতে কৈছে যে এণ্টাৰ কেপচা কেৰেক্টাৰ, ইয়াতে চালে কেপচা শ্ব' হৈছে, ইয়াতে যি লিখা আহিছে এইটো বক্সত এণ্টাৰ কেপচা অপশ্যন আছে, ইয়াতে ফিল আপ কৰিব লাগিব। এই কেপচা কিন্তু সলনি হৈ থাকে, যাৰ যি ইয়াতে শ্ব' হ'ব এইখিনি ডিটেইলছ ইয়াতে ফিল আপ কৰিব লাগিব। তাৰপিছত ইয়াতে ছাবমিট অপশ্যনত ক্লিক কৰিলেই ৰেজিষ্টাৰ প্ৰচেছ সম্পূৰ্ণ হৈ যাব। তাৰপিছত কাম কৰিম, ইয়াতে লগ ইন এটা অপশ্যন আছে, এই লগ ইন অপশ্যনত এতিয়া মই ক্লিক কৰি দিম। লগ ইনৰ সময়ত কেণ্ডিডেটৰ প্ৰয়োজন হ'ব ইমেইল আইডি, ৰেজিষ্টাৰ সময়ত যিটো ইমেইল আইডি দিয়া হৈছিল সেই ইমেইল আইডি ইয়াতে এণ্টাৰ কৰি, ইয়াতে ফৰ্ম ফিল আপৰ সময়ত, অৰ্থাৎ ৰেজিষ্টাৰ সময়ত যিটো পাছৱৰ্ড বনোৱা হৈছিল সেই পাছৱৰ্ডটো ইয়াতে এণ্টাৰ কৰি, তাৰপিছত কেপচা, ইয়াতে চাই কেপচাৰ শ্ব' হ'ব, ইয়াতে যি শ্ব' হ'ব ইয়াতে এণ্টাৰ কেপচা অপশ্যনত এণ্টাৰ কৰি লগ ইন অপশ্যনত ক্লিক কৰি দিব লাগিব। তাৰপিছত লগ ইন কৰি কেণ্ডিডেট বাকী প্ৰচেছখিনি কৰিব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি সম্পূৰ্ণ ডিটেইলছখিনি চাব পাৰিব আৰু এলিজিবল কেণ্ডিডেট অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব। বৰ্তমান ফৰ্ম ফিল আপৰ লিংক এক্টিভ আছে, ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।